Cua, come pala aquí. Botswana! This is the cinema! Put some respect! No. ओके वीडियो टाइटल और थंबनेल साइड आपन लगे गम पाले जे आज टॉपिक तो किहर ऊपर आसे एंड तार आगते न एजन चालिया एकदम बढ़िया तो मानु एजन को मैं सिनाई कर दूं बोली भाई एंड आज वीडियो तो न पूरा पूरा कैसा ना तेव पूरा एकदम कॉपी पेस्ट कर दूं बोली कैसा तो ओके एने के कले कोन है की है केने गम पाबो न अकमान धुनिया के इंट्रो एटा दे दियो तेव जने के मोर मन जाए छी हम रास्ते रास्ते बेबा फुरी पलाश दा गुड नेम तो पलाश पियांशु दत्त हाँ एक मैं लग पाई यूट्यूब मिटअप और तार पास यूट्यूब मिटअप जी भिडिओ बनाले मैं लगालग कल एटे सर कि माने वाओ तो सीधरण यही कम मैं फोन करूँ पलाश दा अपनी क्या कभी भिडिओ सिडिओ बना ने कि मैं अपना अकी एट करूँ मैंने अपना स्टाइल अकडिओ बनाम भाई तो स्ट्राइक मारि दी निकी कह पगला हलिशा निकी हाँ बोले थे बनवा बोले तो मैं तो भले पाल तो चिनी कर दी ना जीतु बेहद पा जा न बेहद नपाय बार अक ओके बद कथा तो कि जाने ये सानग्लास लगवा स्टाइल तो मैं अकोपा शिकिल खाली सानग्लास नलग नोट करो कि लगे तो भिडिओबूर जाने टूपी एट पिंधे क्या स्वेग लेवल इतना हम बहुते भाई से टूपी पिंधा तो नो ये नर्मेल कथा तक नो कि बेलेग आज कि सीरियसलि बहुत बेलेग क्या आज टूपी तो पिंधे ये कथ जान मन गई से और अलरेडी एजने सो तो गला गरम खंड टूपी तो के लिए पिंधा तो क्या भिडिओत कैसे तो मैं डेसक्रिप्शन दी दीम तो भिडिओ अपने गई एबार प्लीज चेक कर और मैं यू कम पलाश दा भिडिओ सपे मजा बेलेग पा जो मैं पासी मैं जानूँ जो आपन पा तो इतना पलाश दार धुनिया चिनाक मेन टपिक Hey guys, welcome back to my YouTube channel. After a long time, बहुत दिन पिछत ब्लगिंग सीरियसलि कैसो ना मैंने केमेरा तो आगत कह मैं मोर इन फाटी से और किधरण कह ना और देखी से ना गाल चाल फुटी गई से एकदम मैं गोल मटल हो गई से जिम सिम जा हम तार आगते इतना जा शिवसगर और शिवसगर मैं जबलगा जीतु करोना सो ये प्लीज कोविड प्रोटोकल तो लगे बेकग्राउंड माए चिंकी मैं सीरियसलि कैसो न इंडियन ब्लॉगर्सबूरे ये फेस कर प्लीज कमेन्ट प्लीज जाना गई तो ओके आज आम मजद चिन्मय डेका तो कोविड प्रोटोकल सदा मानि चल लगे मास्क अलवेज वेयर हेलमेटर भर तो ये हिमलगुरी पौरसभा तो मोर मैं टेक्स लगे गई कर विभाग इतने अहर ना लाद अफिश टाइम हुआ ना जीतु तो तार आगते शिवसगर वाहन एन चाई कैसे तो ये जाऊँ चिन्म रेनल्ट गले भाल हम ने मारुति सुजुकी तय कौन सजेस्ट कर तो मेन कथा तो एने जी मेट्रीस मानने यन ये गाड़ी कईदिन मान बेहे और यम दस बार मान बनाल और तार पद ये आम बीताश्री बीताश्री अफिस गई थके कि साडेनलि आको बेह हर कारण दिमागी सन्तुलन एकदम खराब हो गल राति घर और मूक कले बाबा अराउंड 3 लाख टू 5 लाख भर एन गाड़ी चाली और गाड़ी चाय पे मैं फटो चटो मारि मिली दिवि जीतु मेट्रिक्स बेहद हो मैं डाँव चलो नो डाँव मानने तला हेरियर आजिले कि चलवा ना इवेन मोको भल्क चल निदे हाँ तो मैं निदे एन चू कर
আদার ভিডিওটো যদি চাই আছে প্লিজ মানে দিল পে মত লেনা চিল আপোনাৰ আৰু মোৰ মাজৰ কাহিনী অকণ পাব্লিক হৈ গৈছে বল দা পাব্লিক এগেইন বেক টু দি ষ্টৰি চলো চলতে হে আরে বাবা এই কাহাঁ পে রোকতা হে বে ট্রাফিক রুলস মানিব লাগে যেহেতু আমার এখন অসম হয় আর আমার ইন্ডিয়া ইন্ডিয়াত একটা প্রো লিমিটেড মানে প্রো এডিশন ড্রাইভার থাকে ইন্ডিয়া ড্রাইভার লগত কোনো নয় ওয়ার্ল্ড এনেকা একটা ড্রাইভার নাই যি আমার ইন্ডিয়ান ড্রাইভার লগত টক্কর দিব পারিব এটো মই ফুললি সাপোর্ট করব পাৰিম মই মেরা দেশ মহান ও কাজিয়া ফাইটিং ফাইটিং খতম বাই বাই টাটা গুড বাই তাক ক্যাপচার কইবলে নাপালো নহয় ধুনিয়াকে আহি আছো দুইটা বেচেৰা তো এইকাৰণে চিন্তা কৰিলে প্লিজ হেলমেট লগাই আহিব ইট নট এ জোক ব্ৰো কাৰণ আমাৰ লগৰ দুটা যিটো আপোনালোকে অলপ আগত কেমেৰা ফুটেজ পাইছিলে ধৰিলে ডাবলত ধৰা নাই কিন্তু হেলমেটত ধৰিছে আকৌ আজি বেটে ব্ৰহ্মপুত্ৰ ভেলীখনৰ ওচৰতে ই আকৌ এইফালে আছে বেটে একদম চুকৰিয়া বেটে ধন্যবাদ তুমি এ চিত আহিছা নি তুমি মানে ডাঙৰ মানুহ এ চিতে আহা ন মই বিনা এ চিত গাড়ী নচলা অ মাই গড অ সোমাই যাব চাগে এখন চাওঁ নে এখন চাওঁ ভাবি চিগা চা ইমান বাজেট নাই অ বাবা পইচাবোৰ ক'ত থবি হয় ফাইনেলি মোক কৈ দিলে যে ইমানটো বাজেটত গাড়ী এখন চাই আহিবি তাৰপিছত গৈ পেলাই গাড়ী চালোঁ ডিলাৰত গৈ মই গাড়ী কিনিব গৈছোঁ নে প্লেন কিনিব গৈছোঁ মই একো বুজি নাপালোঁ মানে বজাৰত কৈছোঁ ন বজাৰ মানে ডিলাৰত গাড়ী জুই চাই দাম মই মানে কি ক'ম এতিয়া তো এইখন হৈছে ৰেনল্ট কুইড এণ্ড ইয়াৰ মেইন প্ৰব্লেমটো আহি গ'ল ইয়াৰ ছিটটোত ছিটটোত বহিলে মোৰ মাথাটো লাগি যায় এণ্ড মই তেতিয়াই গম পালোঁ পিতাশ্ৰীয়েতো এইখনত বহিব নোৱাৰে ঠিকে আছে খালি মানে মোৰ মাথাটো লাগি গৈছে পূৰা বছে বহিব নোৱাৰে এই ছিটুৱেশ্যনটোত মানুহৰ বহুত খেলি মেলি লাগে এইখন গাড়ী পচন্দ নহয় এইখনৰ বোলে আমুকটোৱে প্ৰব্লেম সেইখনৰ বোলে ইটোৱে প্ৰব্লেম এনেকৈ আমি মোৰো হৈছিলে বহুতকেইটা ডিলাৰো চেঞ্জ কৰিলোঁ ইফালে গ'লোঁ সিফালে গ'লোঁ গাড়ী পচন্দেই নহয় গাড়ী যিহে দাম নিমিলে বোলে কিবা এটাহে ডিফেক্ট মানুহৰ যিমান মানে যিয়ে নহওক সেই কমিটো থাকিবই যিমান ভাল বস্তু হ'লেও কিবা কম নিচিনা ফিল হয় মানুহলৈকে পাঁচটামান ডিলাৰত সোমালোঁ বছৰ গাড়ী পচন্দ নহয়ে নহয় আৰু চাংমাইদা বলিয়া হৈ গৈছে চাংমাইদা তোমাৰ মতে কোনখন ভাল পালা তুমি বছৰ ছাপৰ্টত আহি গৈছে বেছিকৈ বুলেৰ' বুলেৰ' কৈ আছে কিন্তু বাজেট যিহেতু বহুত কম সেইকাৰণে বহুত কথা ভাবিব লগা হৈ গৈছে আৰু এই গৰমত এ চি দে অসভ্য তই ইমান কমটি এ চি যে কি গাড়ী হয় এখন সস্তীয়া গাড়ীটো এ চিটো অলপ থাকিব লাগে মই মানে গুৱাহাটী বুলি নহয় চবফালে চাব লাগে মানে
এটা টাটা মোটর যাওয়া জানো লাস্ট মোমেন্টত গৈ পেলাই আকৌ একে টাটা মটৰছৰ ডিলাৰ পালোগৈ এণ্ড লাষ্টত গৈ পচন্দ কৰিলোগৈ টিয়াগোখন আৰু সেইখন অলপ বাজেটৰ ওপৰত হৈ গ'ল তো ফাদাৰক ক'লোঁ যে গাড়ীৰ দাম যিহেতু বহুত তো উপায় নাই ইখন নহয় ইখন নহয় তো কি কৰিম তো ক'লে যে টাটাতে সুধ লাষ্ট টাটা টিয়াগোখন পচন্দ কৰিলে আৰু যিহেতু ইণ্ডিয়ান কাৰ হয় আৰু ছেফটিৰ ফালৰ পৰাতো সকলোৱে জানেই টাটা কি বস্তু লাষ্টত টিয়াগো জিন্দাবাদ হৈ থাকিলে আৰু আকৌ আহি পালোঁ টাটা মটৰছত এণ্ড গাড়ীখন চইচ কৰি দিলে আমাৰ চিন্ময় তই কয় জানো মানে টিয়াগোখন তই কেলৈ ভাল পাওঁ আছে ভেলু অফ প্ৰাইচ বুলি কয় জানো ভেলু অফ মানি মানে ভেলু অফ মানি আৰু মানে পাৰিয়ে মানে চাৰি পাঁচৰ ভিতৰত পাৰিয়ে মানে আৰু কি হয় কুইট আৰু যিকেইখন মানে এল্ট' চেল্ট' সেইখনো ভাল এনেকুৱা বেয়া বুলি নহয় কি হয় মানে আমাৰ পিতাশ্ৰী ভাগৰ যিহেতু হেডৰুমটো মানে অলপ প্ৰব্লেম হৈ যাব তো গাৰ্ডেনৰ মানে ঘাপলা হৈ যোৱাতকৈ তো তেওঁহে চইচ কৰিলেগৈ ইউ ক'লে যে এখন চাব পাৰে আৰু আমাৰ ইয়াত এনেও ছেফটিটো লাগে টাটাৰ এনেও ছেফটিটোৰ কথাটো সকলোৱে গম পাইছে ফাইনেলি দিছ ইজ টাটা টিয়াগো এণ্ড চিন্ময় পচন্দ কৰিলে আৰু বছেও ভাল লাগিছে বুলি কৈছে তো এতিয়া যাওঁ তেলৰ কাৰণে এখন ধুনীয়াকৈ গিফ্ট দিছে আৰু এটা মানে কোইনচিডেণ্ট বুলি ক'ম আজি সিখনৰ বাৰ্থডে আছিলে হেৰিয়াৰখনৰ বাৰ্থডে আজি ডেটতে ছেম ডেটতে লোৱা হৈছিলে এণ্ড আকৌ ছেম টাটা টাটা হ'লে জিন্দাবাদ গৈ থাকোঁ দেশ ই জিন্দাবাদ দেখতে কিয় হতা হে।